নমস্কাৰ আপোনালোকক সকলোকে Axia IAS Academy লৈ পুনৰবাৰ স্বাগতম জনাইছো ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 21 জানুৱাৰী দিনাখনো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইসিসটো লৈ আহিছো চাও আহক আজি কোনকেইটা ইম্পৰ্টেন্ট নিউজ আছে তালে যোৱাৰ আগতে আমি এটো জনাব বিচাৰো যে Axia IAS Academy তৰফৰ পৰা আহিবলগে APSC প্ৰিলিমছৰ কাৰণে এটা ফাউন্ডেশন বেচ স্টাৰ্ট কৰা গৈছে য'ত ৰেগুলাৰ ক্লাसेस পাব আপোনালোকে উইকলি মক টেষ্ট আয়োজন কৰা হ'ব ঠিক তেনেকৈ PYQ বেসড স্টাডি মেটেৰিয়েল প্ৰিপেয়াৰ কৰা গৈছে আৰু আপোনাৰ স্ট্ৰেটেজি গাইডেন্স দিয়া হ'ব ফৰ দা CSET ওকে সো গতিকে ইয়াৰ ৰিগাৰ্ডিং যদি আপোনালোকৰ যিকোনো কোৱেৰি থাকে তেলে এই নাম্বাৰটোত কল কৰিব কাৰণে আপোনালোকক অনুৰোধ জনোৱা হৈছে ওকে the first article is about the Donroe doctrine a broken international order so to what is Donroe doctrine etu kintu apnalok statement wise question ahibo pai ba mains or apnalok question ahibo pai in IR that is comes under GS paper 2 so to Donald Trump oha pisot ami dekhisu je international order teo kisuman notun changes anise teo kisuman policy loise আৰু ফৰেন পলিসি ভিতৰত তেওঁ লোৱা যেটো পলিসি হেতুৱে এটা নতুন ট্ৰেন্ডৰ সৃষ্টি কৰিছে যেটো ডনৰো ডক্ট্ৰিন হিচাপে মানে বিখ্যাত হৈছে বা জনা গৈছে সো এটা ডনৰো ডক্ট্ৰিনৰ আগত কি পলিসি আছিল মনৰো ডক্ট্ৰিন আছিল মানে সো গতিকে এতিয়া মনৰো কি কৈছিলে যে যেটো ওয়েস্টার্ন হেমিস্ফিয়াৰ আছে এতিয়া ওয়েস্টার্ন হেমিস্ফিয়াৰ মানে কি যে আর্থ খনক যদি হোম মাজত যদি কাটি দিও তেতিয়ালে এটো ওয়েস্টার্ন হেমিস্ফিয়ার হ'ব হেমিস্ফিয়ার মানে কি যে স্ফিয়াৰৰ আধা হয়নে সো গতিকে এটো স্ফিয়ার তাৰ আধাটো কয় হেমিস্ফিয়ার সো গতিকে এটো ইষ্টার্ন হেমিস্ফিয়ার হ'ব এতিয়া ওয়েস্টার্ন হেমিস্ফিয়ার কোনগিখন কন্টিনেন্ট পৰিব দিস ইজ দা নৰ্থ আমেৰিকা পানামা কেনেল তাৰপিছত এটো হৈছে আমাৰ সাউথ আমেৰিকা হয়নে সো গতিকে নৰ্থ আমেৰিকা আৰু সাউথ আমেৰিকা বুজি পাইছনে এই গোটেই যেটো অঞ্চল আছে হেতুক আমি কম যে ওয়েস্টার্ন হেমিস্ফিয়ার এতিয়া according to the Monroe doctrine যে western hemisphere should be the sphere of influence of USA তাৰ মানে হৈছে কি যে যিখিনি ইউৰোপিয়ান কলোনিয়াল পাৱাৰ আছিল ইন 1823 বা ইন 19th century তেওঁলোকে কেতিয়াও এই ইউৰোপৰ পৰা এই সাউথ আমেৰিকালে বা ইউৰোপৰ পৰা নৰ্থ আমেৰিকালে বা ইউৰোপৰ পৰা ওয়েষ্টলে কলোনিটো ইনক্ৰিজ কৰিব নালাগে যদি ইউৰোপে ইয়াত কলোনি মানে পাতিবলৈ আৰম্ভ কৰি দিয়ে তেতিয়াহলে ইউএছৰ ইয়াত ইনফ্লুয়েন্সটো কমি যাব সো গতিকে মনৰো ডক্ট্ৰিনটো এটো কৈছিলে যে তোমালোকে আমাৰ এই যেটো স্ফিয়াৰ অফ ইনফ্লুয়েন্স আছে ন তালে তোমালোকে নাহিবা আৰু আমিও তোমালোকক দিগদাৰ নকৰো সো গতিকে এই যেটো ডক্ট্ৰিন আছিল এটো এটা ডিফেন্সিভ পাৰপছত আছিল ডিফেন্সিভ হয় সো গতিকে ডিফেন্সিভ আছিল এটো মনত ৰাখিব ওকে সো গতিকে এতিয়া আহি গল ডক্ট্ৰিন অফ ডনৰো অৰ্থাৎ ডোনাল্ড ট্ৰাম্পৰ আন্ডাৰ কোনটো ডক্ট্ৰিন আছে ডোনাল্ড ট্ৰাম্পৰ আন্ডাৰ কি মনৰো ডক্ট্ৰিনটোকে অলপ ৰি ইনভিগৰেট কৰা গৈছে যেটো কাৰণে তেওঁ কৈছে যে এটো এটা হাইপাৰ এগ্ৰেছিভ এটা পলিসি লোৱা গৈছে বুজি পাইছনে মনৰো ডক্ট্ৰিনৰ নিচিনাকে এটো হাইপাৰ এগ্ৰেছিভ হৈছে য'ত কৈছে যে ওয়েস্টার্ন হেমিস্ফিয়াৰ will be the sphere of influence of what USA আৰু USA জি মন যায় তাকে কৰিব পাৰিব ইয়াত যেনে ধৰিলো আমি দেখিলো যে ভেনিজুৱেলা তেওঁ যিজন প্ৰেসিডেন্ট আছিল সেই প্ৰেসিডেন্টজনক তেওঁলোকে USA কিডন্যাপ কৰাৰ নিচিনাকে তেওঁলোকে ইয়াপা এবডাকশন কৰিছে যেটো ইয়াত কৈছে এবডাকশন উঠাই আনিছে বুজি পাইছনে ঠিক তেনেকৈ এই ওয়েস্টার্ন হেমিস্ফিয়াৰে পৰে গ্ৰীনল্যান্ড এটা গ্ৰীনল্যান্ডত কৈছে যে নাই এটো ডেনমাৰ্কৰ পাৰ্ট হ'ব নহয় ডেনমাৰ্ক ইজ এ পাৰ্ট অফ হোৱাট ইউৰোপিয়ান ইউনিয়ন তেওঁলোকৰ এখন একচুয়ালি কলোনি আছিল এটা সময়ত বা তেওঁলোকৰ সভাৰেন মানে টেৰিটৰি হয় কিন্তু USA কৈছে যে নাও উই উইল install our territory and we will make it as a part of USA as we have did it for the Alaska okay so gotike Greenland will be the part of USA hetu USA কৈছে কেলে কাৰণ কি এটো ওয়েস্টার্ন হেমিস্ফিয়াৰত পইছে ঠিক তেনেকৈ কানাডা কথা কৈছে বুজি পাইছনে কানাডা কথা বহুত সিৰিয়াসলি নাই কয় বাট কৈছে সো মানে হৈছে এটো যে এই যেটো এটা এগ্ৰেশন এটা পলিসি লৈছে টু ষ্টেট ডেট এটো নিৰ্দেশ কৰিবলৈ বা এটো ৰিফ্লেক্ট কৰিবলৈ যে ওয়েস্টার্ন হেমিস্ফিয়াৰ ইজ দা স্ফিয়াৰ অফ ইনফ্লুয়েন্স অফ USA হেতুকে কৈছে ডনৰো ডক্ট্ৰিন আগৰটো কি আছিল ডিফেন্সিভ আছিল আৰু এটো কি বহুত বেছি এগ্ৰেছিভ হয় বুজি পাইছনে সো গতিকে এই দুটাই মেইন ডিফাৰেন্সটো এনে মোটিভটো একে হয় যে ওয়েস্টার্ন হেমিস্ফিয়াৰ
US আণ্ডাৰত আনিব লাগে কিন্তু এগ্ৰেছনটো ডনৰো ডক্ট্ৰিনৰ আণ্ডাৰত বেছি অ'কে চ' গতিকে ইয়াত কিছুমান টাৰ্ম ইউজ হৈছে ফৰ এক্সাম্পল আপোনাৰ ধৰি লওক গ্ল'বেল কমন মানে কি যে হাই চিজ হওক এটমছফিয়াৰ হওক যিখিনি কাৰো ছভাৰেণ্টি আণ্ডাৰ নাই সকলোৰে হয় অ'কে চ' ঠিক তেনেকৈ এই কিছুমান ৱৰ্ড আছে ইয়াত যেনেকৈ কি ৱৰ্ড বুলি আমি দিছোঁ যে কিউৰেটছ এগ চ' তাৰ মানে কি যে কোনোবা এটা বস্তু একদম 100% ভালো নহয় কোনোবা এটা বস্তু 100% বেয়াও নহয় তাক আমি কিউৰেটছ এগ বুলি কওঁ বুজি পাইছেনে যেনেকৈ ধৰি লওক আপুনি ক'ব পাৰে যে ছাবচিডি দিয়াটো এতিয়া ছাবচিডি দিয়াটো 100% বেয়াও নহয় কিন্তু 100% ভালো নহয় বুজি পাইছেনে সেইটোকে আমি ক'ব পাৰোঁ যে এইটো কিউৰেটেড এগছৰ নিচিনা চ' গতিকে আমি তাক কি কৰিব লাগিব ৰেগুলেটেড ৱেট বা লজিকেল ৱেট আমি তাক চালি জাৰি চাই পেলাই ইউজ কৰিব লাগিব ফৰ এক্সাম্পল ৰেগুলেশ্যনটো কালি এতিয়া আৰ্টিকেল এটা আহিছিলে উইথ অ'ভাৰ ৰেগুলেশ্যন যে এফালে আমি ট্ৰান্সপাৰেঞ্চিৰ কাৰণে আমাক লাগিব ৰেগুলেশ্যন কিন্তু ৰেগুলেশ্যনটো বেছিকৈ কৰিলে আকৌ ইয়াত কি হ'ব যে অট'নমিটোত প্ৰভাৱ পৰিব আপুনি যদি চবকে যদি এনেকৈ কৰিব লাগে তেনেকৈ কৰিব লাগে কৈ থাকে তেওঁ স্বাধীনতা নাইকিয়া হ'ব ন চ' এফালে ট্ৰান্সপাৰেঞ্চিটো মেইনটেইন কৰিব লাগে আমাক ৰেগুলেশ্যন কিন্তু অট'নমিটো আকৌ বেছিকৈ ৰেগুলেশ্যন কৰিলে অট'নমিটো খৰ্ব হৈ যায় চ' গতিকে এইটো আমি কি বুলি ক'ম কিউৰেটছ এগ বুলি ক'ম চ' গতিকে এই ৱৰ্ডটো আপুনি লিখিব পাৰে ৱেন দেয়াৰ ইজ এ ডাইলেমা মানে তাত কেতিয়াও কোনোবা এটা শুদ্ধ নহয় মেনি ট্ৰুথছ থাকিলে এইটো লিখিব পাৰে অ'কে চ' গতিকে হোৱাট ইজ দ্য মেইন আৰ্গুমেণ্টছ চ' মেইন আৰ্গুমেণ্ট কৈছে যে ৰিটাৰ্ণ অফ মাইট অ'ভাৰ দ্য ৰাইটছ চ' গতিকে মাইট ইজ ৰাইট মানে যাৰ শক্তি যাৰ লাঠি জিচকি লাঠি উচকি ভেঁচ কথাটো তেনেকুৱা বুজি পাইছেনে আগতে সেইটো নাছিলে আফটাৰ 1945 the US and the European Union has jointly installed a rule-based international order in the world through establishing some international organizations like the United Nations and other organizations এতিয়া কিন্তু USA কি কৈছে সেই অৰ্গেনাইজেশ্যনবিলাক দুৰ্বল কৰিছে আৰু মাইট ইজ ৰাইট সেই ফিলচফিটো আকৌ লৈ আনিছে আগতে সেইটো নাছিলে যে US-ৰ ওচৰত বেছি শক্তি আছে ৰাছিয়াৰ ওচৰত বেছি শক্তি আছে সেইকাৰণে যি মন যায় তাকে কৰিব নোৱাৰে এটা অৰ্ডাৰতহে সকলো মানুহে বা সকলোবিলাক দেশে ইণ্টাৰনেশ্যনেল এফেয়াৰ্ছটোত পাৰ্টিচিপেট কৰে কিন্তু আজিৰ দিনত সেইটো বস্তু হৈ থকা নাই ডনাল্ড ট্ৰাম্পৰ মন গৈছে ডনাল্ড ট্ৰাম্পে বৰ্ড অফ পিচ বনাই দিছে গাজা আৰু ইজৰাইলৰ লগত ডনাল্ড ট্ৰাম্পৰ মন গৈছে ফ্ৰান্সক মাতিছে ইণ্ডিয়াক মাতিছে এতিয়া ফ্ৰান্স নাহোঁ বুলি কৈছে ফ্ৰান্সক কৈছে যে 200% টাৰিফ লগাম বা মন গৈছে ইণ্ডিয়া এগেইনষ্টে বা আদাৰ কাণ্ট্ৰিৰ লগত আমি কি কৰিছোঁ বা USA কি কৈছে যে ট্ৰেড ৱাৰ লঞ্চ কৰিছে যিটো পৰা তেওঁলোকে কৈছে যে US-লৈ যদি এক্সপৰ্ট কৰিবলৈ হয় তেতিয়াহ'লে তোমালোকৰ আমি এইকেইটা কণ্ডিশ্যন দিছোঁ ফুলফিল কৰা নহ'লে তুমি US-লৈ ট্ৰেড কৰিব নোৱাৰিবা কেলৈ কাৰণ আমি টাৰিফ লগাই দিম এতিয়া US-লৈ ট্ৰেড কৰাটো বহুত ইম্পৰ্টেণ্ট সকলোবিলাক কাণ্ট্ৰিয়ে কেলৈ কাৰণ কি US-ৰ লগত যদি আপুনি ট্ৰেড নকৰে যেনিবা ইণ্ডিয়া হওক বা ইণ্ডোনেছিয়া হওক বা চাউথ আফ্ৰিকা হওক ব্ৰাজিল হওক এই সকলোবিলাক কাণ্ট্ৰিয়ে US-ৰ লগত কিয় ট্ৰেড কৰিব লাগে কাৰণ কি US-ক যেতিয়া আপুনি কিবা এটা বস্তু বিক্ৰী কৰিব যিটোক আমি ক'ম এক্সপৰ্ট তেতিয়া এইটোৰ আণ্ডাৰত আপোনাৰ ওচৰলৈ আহিব ডলাৰ আৰু ডলাৰটো কি হয় ডলাৰটো এটা ইণ্টাৰনেশ্যনেল কাৰেঞ্চি হয় তাৰ মানে কি যে আপুনি যিকোনো সম্পদকে যিকোনো বস্তুকে আপুনি ডলাৰৰ এগেইনষ্টে কিনিব পাৰিব তাৰ ভিতৰতে আটাইতকৈ ইম্পৰ্টেণ্ট যিটো প্ৰডাক্ট সেইটো হৈছে অইল বা ক্ৰুড অইলটো কেৱল অকল ডলাৰৰ এগেইনষ্টেহে কিনিব পাৰিব বুজি পাইছেনে এক্সচেঞ্জ অফ ডলাৰ ইউ কেন বাই ক্ৰুড অইল ইউ হেভ টু পে ইন ডলাৰ দেন ইউ উইল ৰিচিভ চাম বেৰেলছ অফ ক্ৰুড অইল চ' গতিকে এইটো এটা এগ্ৰিমেণ্ট আছিলে উইথ Saudi Arabia by USA after 1971 oil crisis কিন্তু ৰিচেণ্টলি এইটো কথাও আপোনালোকে মনত ৰাখিব লাগিব যে এই এগ্ৰিমেণ্টখন এক্সপায়াৰ হৈছে আৰু এই এগ্ৰিমেণ্টখন এতিয়ালৈকে ৰিনিউ হোৱা নাই বুজি পাইছেনে তথাপিতো এই অৰ্ডাৰটো এতিয়াও আছে যে এভৰিবডি প্ৰিফাৰ্ছ টু ট্ৰেড ইন ডলাৰ্ছ চ' গতিকে আপুনি US-ৰ লগত ট্ৰেড কৰিবই লাগিব এনেকুৱা নহয় যে US-ক ঠিক আছে আমি নিবিকো তেতিয়াহ'লে তুমি ইমান টাৰিফ লগাইছে চ' গতিকে নিবিকিলে নহ'ব যদি আপুনি US-ক নিবিকে তেতিয়াহ'লে ডলাৰটো ক'ৰপৰা আহিব যদি ডলাৰটো নাহে তেতিয়াহ'লে অইল ক'ৰপৰা কিনিব যদি অইলটো আপুনি নিকিনে তেতিয়াহ'লে আপোনাৰ ইয়াত কেৱল অকল যান বাহন বা ভেহিকেলৰ চলাচলটোৱে ইম্পেক্ট নপৰে আপোনাৰ ইম্পেক্ট আটাইতকৈ ক'ত পৰিব আটাইতকৈ ডাঙৰ ইম্পেক্ট পৰিব ইন ইয়'ৰ ইলেক্ট্ৰিচিটি প্ৰডাকশ্যন বুজি পাইছেনে কাৰণ কি ইলেক্ট্ৰিচিটি প্ৰডাকশ্যনত আমি বেছিভাগ
অইল বা ক্ৰুড অইল বা কোল এইবিলাক ইউজ কৰি আছোঁ কাৰণ কি থাৰ্মেল পাৱাৰ প্লাণ্টৰ পৰাই আজিৰ দিনত 64% অফ ইলেক্ট্ৰিচিটি আৰ বিং প্ৰডিউচড চ' উইদাউট ইলেক্ট্ৰিচিটি ঠিক আছে যান বাহন ৰখি গ'ল একো প্ৰব্লেম নাই কথাটো কৈছোঁ হয় প্ৰব্লেম আহিব কিন্তু ঠিক আছে আমি পেট্ৰল চালিত বাহনত নপঠিয়াওঁ ইলেক্ট্ৰিক বা ভেহিকেলত পঠিয়াম কিন্তু ইলেক্ট্ৰিচিটি প্ৰডাকশ্যনটো যদি নহয় তেতিয়াহ'লে ইলেক্ট্ৰিক ভেহিকেল কেনেকৈ চলিব বুজি পাইছেনে মানুহৰ ঘৰে ঘৰে ইণ্ডাষ্ট্ৰি কেনেকৈ চলিব মানুহৰ ঘৰ কেনেকৈ চলিব ইউটেনচিলছ কেনেকৈ চলিব চ' গতিকে এভৰি ইকনমিক এক্টিভিটি উইল বি ফ্ৰিজ ইফ উই ষ্টপছ প্ৰডিউচিং ইলেক্ট্ৰিচিটি ইফ ইউ ৱান্ট টু প্ৰডিউচ ইলেক্ট্ৰিচিটি ইউ হেভ টু বাই চাম অইল অৰ ক্ৰুড অইল অৰ চাম কোল and which you can buy it from the international market with the exchange of dollar. To earn that dollar, you have to trade with the USA because USA is the repository of that dollar. So, বুজি পাইছেনে চেইনডাল that is an international trap মানে so গতিকে সেইকাৰণে USA কি লগাই আছে ট্যাৰিফ লগাই আছে যে তোমালোকে মোৰ লগত ডিল কৰিবই লাগিব ট্ৰেড কৰিবই লাগিব if you are not doing it then you are collapsing your own economy আমাৰ একো লোকচান নহয় so গতিকে এই যিটো এটা আগতেও ইউএছৰ এইটো এডভান্টেজ আছিলে কিন্তু এইটো এজ এ ৱেপন ইউজ কৰা নাছিলে টু পাৰ্চুৱেট আদাৰ কাণ্ট্ৰিজ বুজি পাইছেনে এতিয়াৰ দিনত এতিয়া কি কৈছে যে ইউএছৰ কথা নামানিলে ডাইৰেক্ট টাৰিফ লগাই দিয়ে আগতেও এইটো এডভান্টেজ আছিলে ইউএছৰ ওচৰত কাৰণ কি মই কৈছোঁ যে 1971 যেতিয়া অইল ক্ৰাইচিছ হৈছিলে তাৰ পিছৰ পৰাই এইটো বস্তু হৈছে কিন্তু তেতিয়া এই যিটো ট্যাৰিফ নামৰ যিটো বস্তু আছিলে এইটোক এজ এ ৱেপন হিচাপে ইউজ কৰা নাছিলে বা ট্ৰেডটোক USA যিটো ট্ৰেড এডভান্টেজ বুলি ক'ম ন আমি ট্ৰেডৰ যিটো এডভান্টেজ আছে এইটোক USA কেতিয়াও এজ এ মানে লিভাৰ হিচাপে ইউজ কৰা নাছিলে টু পাৰ্চুৱেড আদাৰ কাণ্ট্ৰি বুজি পাইছেনে বেলেগ কাণ্ট্ৰিক পাৰ্চুৱেড কৰিবৰ কাৰণে চফ্ট পাৱাৰ হিচাপে ইউজ কৰা হৈছে আজিৰ দিনত সেইটো একদম মেইন ৱেপন হিচাপে ইউজ কৰিছে এণ্ড ডেট ইজ কল্ড এ ৰিটাৰ্ণ অফ মাইট বুজি পাইছেনে যদি নকৰা তেতিয়াহ'লে উঠাই দিম যিটো কৈছে যদি নকৰা তেতিয়াহ'লে গ্ৰীণলেণ্ডক কৈছে যে নাই আমি ফ'ৰ্চ ইউজ কৰিম চ' গতিকে এতিয়া ইউৰোপৰ ইউনিয়নৰ ভয়তে কি কৰিছে যে ফ্ৰান্স হওক বা জাৰ্মানী হওক তেওঁলোকে নিজৰ ফ'ৰ্চ ইনষ্টল কৰিছে টু প্ৰটেক্ট দেয়াৰ ওৱান অফ দ্য মেম্বাৰ্ছ অফ ইউৰোপিয়ান ইউনিয়ন ডেট ইজ দ্য ডেনমাৰ্ক তেওঁলোকৰ টেৰিটৰী চ' গতিকে এতিয়া ডনাল্ড ট্ৰাম্পে কৈছে ৰিচেণ্টলি ইন দ্য ডেভছ ৱৰ্ল্ড ইকনমিক ফৰাম যে ঠিক আছে আমি ফ'ৰ্চ ইউজ নকৰোঁ কিন্তু আমি ল'ম চ' গতিকে এই যিটো এটা এটিটিউড that is being demonstrated by the US in a repeated manner ঠিক আছে এটা ইৰোশ্যন অফ দ্য গ্ল'বেল নৰ্মছ যদি এইটো এষ্টাব্লিছ হৈছে তেতিয়াহ'লে এইটো ডাউন হ'ব আগতে কি আছিলে গ্ল'বেল এটা নৰ্মছ আছিলে ন যে ইউনাইটেড নেশ্যনৰ চাৰ্টাৰ আছে চ' গতিকে আণ্ডাৰ মানে চাৰ্টাৰ 4 তাত এইটো আছিলে যে সকলো কাণ্ট্ৰিয়ে আন কাণ্ট্ৰিবিলাকৰ ইণ্টাৰনেল মেটাৰত হাত নিদিব বা ছ'ভাৰেনিটিক ৰেচপেক্ট কৰিব এতিয়া ডেনমাৰ্কৰ ছ'ভাৰেনিটি আছিলে গ্ৰীণলেণ্ডৰ ওপৰত চ' গতিকে USA তাৰ ওপৰত কি নাই কৰা ৰেচপেক্ট নাই কৰা ভেনিজুৱেলাৰ এটা ছ'ভাৰেনিটি আছিলে দে আৰ দ্য ছ'ভাৰেন নেশ্যনছ হয়নে কিন্তু আমি গৈ পেলাই বা US গৈ পেলাই তাৰ ৰাষ্ট্ৰপতিক ৰাতাৰাত উঠাই আনিছে চ' গতিকে দে আৰ নট ফ'ল'য়িং এনি ইণ্টাৰনেশ্যনেল ৰুলছ এণ্ড অৰ্ডাৰ আৰু এই বস্তুটো কি হৈছে এইটো ৰেপাৰ্কেশ্যনছ হৈছে যে যদি USA নামানে তেতিয়াহ'লে চাইনাও নামানিব মানিছে নি নাই মানা কেলৈ কাৰণ কি WTO মতে কি আছিলে যে তুমি ট্ৰেড ৰেষ্ট্ৰিকশ্যন কৰিব নোৱাৰিবা কিন্তু চাইনাই কৈছে যে ঠিক আছে যে ৰেয়াৰ আৰ্থ এলিমেণ্টখিনি যে আমি সেইখিনি ফৰ্মত কাকো নিদিওঁ মেটেৰিয়েলটো আমি কাকো নিদিওঁ উই উইল নট গোয়িং টু এক্সপৰ্ট এনি ৰেয়াৰ আৰ্থ এলিমেণ্ট ফ্ৰম চাইনা টু এনি কাণ্ট্ৰি কিন্তু এজ পাৰ দ্য WTO নৰ্মছ দ্য এভৰি কাণ্ট্ৰি মাষ্ট এনকাৰেজ দ্য ফ্ৰী ট্ৰেড এক্ৰছ দ্য ৱৰ্ল্ড বুজি পাইছেনে চ' গতিকে চাইনাই নিদিওঁ বুলি ক'লে চ' গতিকে এতিয়া আমি কি ক'ব লাগিব তেতিয়াহ'লে যে চাইনাই যিটো ৰেয়াৰ আৰ্থ এলিমেণ্টক ইউজ কৰি পেলাই যিটো প্ৰডাক্ট বনায় সেই প্ৰডাক্টটোহে তুমি পাবা ৰেয়াৰ আৰ্থ এলিমেণ্টটো নোপোৱা মানে তুমি মেনুফেকচাৰিং কৰিব নোৱাৰিবা কোনটো প্ৰডাক্ট যিটো প্ৰডাক্ট আজিৰ দিনত লেটেষ্ট টেকন'লজি লেডেন হয় বা ইলেক্ট্ৰিক ভেহিকেল হওক বা ছ'লাৰ এনাৰ্জি হওক এইবিলাকত কি লাগে এইবিলাকৰ ৰেয়াৰ আৰ্থ এলিমেণ্ট লাগে চ' গতিকে তুমি ফটোভল্টিক চেলটো নিজৰ ইয়াত বনাব নোৱাৰিবা ছেমি কণ্ডাক্টৰ বনাব নোৱাৰিবা বুজি পাইছানে কাৰণ কি বনাব হ'লে লাগিব ৰেয়াৰ আৰ্থ এলিমেণ্ট তুমি চাইনাৰ পৰা প্ৰডাক্টটো কিনিব পাৰিবা ঠিক আছে কিমান চিপছ লাগে কোৱা চাইনাই বনাই দি দিব চ' গতিকে এই যিটো বস্তু আছে ন এই বস্তুটো কেৱল অকল এনেকুৱা নহয় যে USA এইটো আৰম্ভ কৰিছে কাৰণে কোনো ফ'ল' কৰা নাই এভৰিবডি ইজ ফ'ল'য়িং ইট এণ্ড ডেট ইজ দ্য মেটাৰ অফ কনচাৰ্ণ বুজি পাইছেনে আমাৰ ইণ্ডিয়াৰ কাৰণে বহুত ডাঙৰ কনচাৰ্ণ হয় এইটো কাৰণ কি ইণ্ডিয়া চাৰিওফালে কি আছে যে দেখিছে যে পলিটিকেল ইনষ্টেবিলিটি আছে পাকিস্তান ঠিক আছে চাইনা
মিয়ানমাৰ কি হৈছে জুণ্টা গভৰ্ণমেণ্ট চলি আছে জুণ্টা মানে কি মিলিটাৰী চ' মিলিটাৰী শাসন চলাৰ কাৰণে কি হৈছে তাত কোনো ধৰণৰ ললেছনেছ বা কোনো কনষ্টিটিউশ্যনো ফ'ল' হোৱা নাই বুজি পাইছে তাৰ কিনাৰতে কি আছে বাংলাদেশ চ' বাংলাদেশত কি হৈ আছে একেই পলিটিকেল ইনষ্টেবিলিটি চ' ইয়াৰ মাজত আমি সোমাই আছোঁ তো আপুনি ভাবক চ' গতিকে যদি ইণ্টাৰনেশ্যনেল ৰুলবিলাক যদি ফ'ল' নকৰে তেতিয়াহ'লে বিৰাট দিগদাৰ হ'ব দেখোন ইণ্টাৰনেশ্যনেল ৰুল ফ'ল' কৰি থাকিলেহে আমি বাচি থাকিম বা আমাৰ বিপদ নহয় আমাৰ এনেও বাচি থাকিম আমাৰ ছভাৰেইনিটিটো বচাই ৰাখিবৰ কাৰণে উই হেভ কেপেবল আৰ্মি কিন্তু এই যিটো এটা কনফ্লিক্ট চলি থাকে আমাৰ ইণ্টাৰনেল মেটাৰৰ ওপৰত প্ৰভাৱ পৰিব হয় নাই ইকনমিক গ্ৰ'থৰ ওপৰত প্ৰভাৱ পৰিব আমাক কৈছে ইকনমিক ছাৰ্ভে কি কৈছে ইকনমিক ছাৰ্ভে কৈছে যে উই নিড 8% গ্ৰ'থ ইকনমিক গ্ৰ'থ লাগিব আমাক কিমান 8% ফৰ হোৱাট ফৰ 10 years 1 decade এক ডেকেডৰ কাৰণে অৰ্থাৎ 10 বছৰৰ কাৰণে কণ্টিনিউৱাছলি যদি 8% গ্ৰ'থ হয় তেতিয়া ইণ্ডিয়াখন বাই 2047 বিকশিত ভাৰত হৈ যাব পাৰিব অৰ্থাৎ ইণ্ডিয়াৰ যিটো ইকনমি আছে ফ্ৰম $4 trillion টু $30 trillion হৈ যাব $30 trillion হ'বই লাগিব তেতিয়াহে ডেভেলপ কাণ্ট্ৰি হ'ব পাৰিব কাৰণ কি $30 trillion আজিৰ দিনত কাৰ আছে US আছে US at the present phase is 30 trillion economy India at present phase is at 4 trillion economy India aspire to become the 30 trillion economy which is called a developed country economy by 2047 to have that growth we need 8% growth per annum বুজি পাইছে for the consistently for the 10 years and to have this we need to focus on our growth development infrastructure যদি আশে-পাশে ষ্টেটৰ লগত যদি আমি যুদ্ধ কৰি থাকোঁ তেতিয়াহ'লে এইটো হ'ব জানো নহয় যুদ্ধ নকৰিবৰ কাৰণে কি লাগিব যে ইণ্টাৰনেশ্যনেল অৰ্ডাৰ এটা ফ'ল' হৈ থাকিব লাগিব ইণ্টাৰনেশ্যনেল অৰ্ডাৰটো আজিৰ দিনত কোনে ডিষ্টাৰ্ব কৰিছে দে US বুজি পাইছেনে আৰু সেইটো ৰিপাৰ্কিশ্যন হ'ব সেইটো ফ'ল' কৰিব কোনে ফ'ল' কৰিব যোনটা গভৰ্ণমেণ্ট থকা ম্যানমাৰে ফ'ল' কৰিব চাইনাই ফ'ল' কৰিব পাকিস্তানে ফ'ল' কৰিব বাংলাদেশে ফ'ল' কৰিব কি ঠিকান সেইটো ইণ্ডিয়াৰ ওপৰতে এপ্লাই কৰি দিয়ে তাইখন বুজি পাইছেনে অ'কে চ' গতিকে অল দিছ থিংছ আৰ বিং ৰিলেটেড এণ্ড আৰ ভেৰি ইম্পৰ্টেণ্ট অ'কে চ' গতিকে ফ্ৰেগমেণ্টেশ্যন অফ ছিকিউৰিটি আৰ্কিটেকচাৰৰ কথা কৈছে আমি সেইটো দেখিছোঁ নাটোৱে নিজৰ মাজতে কাজিয়া লাগিছে বিকজ ডেনমাৰ্ক ইজ এ পাৰ্ট অফ নেটো এতিয়া নেটোৰ কথা আপোনালোকক আহিব নৰ্থ আটলাণ্টিক ট্ৰিটি অৰ্গেনাইজেশ্যন এষ্টাব্লিছ ইন 1951 হয়নে চ' গতিকে ইয়াত 32টা মেম্বাৰ আছে ইয়াৰ ভিতৰতে 2জন মেম্বাৰ আছে নৰ্থ আমেৰিকাৰ কোন কোন আছে কানাডা এণ্ড USA বাকী 30টা মেম্বাৰ আছে 30খন কাণ্ট্ৰি আছে ফ্ৰম দ্য ইউৰোপ ঠিক আছে চ' ইয়াত আৰ্টিকল 5 এটা আছে আৰ্টিকল 5ৰ মতে কি আছে যে যদি নেটৰ এই 32টা মেম্বাৰৰ কোনোবা এটা মেম্বাৰ এগেইনষ্টও যদি কোনোবাই এটেক কৰে তেতিয়াহ'লে এই 32খন কাণ্ট্ৰিয়ে সেই পাৰ্টিকুলাৰ কাণ্ট্ৰিখনক এটেক কৰিব বুজি পাইছেনে ফৰ এক্সাম্পল ইৰাণে যদি ইয়াৰ কাৰোবাক এটেক কৰে তেতিয়াহ'লে কি হ'ব 32খন কাণ্ট্ৰিয়ে ইৰাণক এটেক কৰিব চ' গতিকে সেইটো আছিলে কি যে ইয়াৰ আমি ক'ম যে কালেক্টিভ ছিকিউৰিটি কি এইটো কালেক্টিভ ছিকিউৰিটি এই কালেক্টিভ ছিকিউৰিটিটো কিয় দৰকাৰ হ'ল ইন 1951 তাৰ হিষ্ট্ৰীটো হৈছে যে বিকজ দ্য ইউৰোপ হেজ ৱেজ 2 world wars এনেকুৱাই যুদ্ধ লাগিলে ইমানেই যুদ্ধত ক্ষতি হ'ল যে তেওঁলোকে আৰু যুদ্ধ এফৰ্ড কৰিব নোৱাৰে চ' যুদ্ধ এফৰ্ড কৰিব নোৱাৰিবৰ কাৰণে তেওঁলোকৰ ওচৰত কি লাগিব এনেকুৱা এটা কালেক্টিভ ছিকিউৰিটি এটা লাগিব এতিয়া কোনখন মুখ্য কাণ্ট্ৰিয়ে এনেকুৱা ওলাব যে ইয়াত ইউৰোপক এটেক কৰিব কাৰণ কি ইউৰোপক যদি এটেক কৰে কোনোবা এখন কাণ্ট্ৰিক মানে ডেনমাৰ্কক কোনোবাই এটেক কৰিলে 32খন কাণ্ট্ৰিয়ে সেই পাৰ্টিকুলাৰ কাণ্ট্ৰিখনক এটেক কৰিব চ' গতিকে এইটো ইউৰোপে এটা বুদ্ধি উলিয়ালে যে কেনেকৈ যুদ্ধৰ পৰা হাত সাৰিব পাৰি কাৰণ কি তেওঁলোকে World War II হওক World War I হওক এইবিলাকত যুদ্ধ লাগি নিজৰ ইণ্ডাষ্ট্ৰী লোকচান কৰিলে নিজৰ মেন পাৱাৰ লোকচান কৰিলে নিজৰ ৰিচোৰ্চ ইনফ্ৰাষ্ট্ৰাকচাৰ সকলো লোকচান কৰি দিলে চ' গতিকে ইউৰোপে সেইকাৰণে ভাবিলে যে আমি এনেকুৱা এটা ছিষ্টেম উলিয়াব লাগিব যিটো ছিষ্টেমত আমাক কোনো আঙুলি টিয়াবলৈ বা যুদ্ধ কৰিবলৈ বা এটেক কৰিবৰ কাৰণে চেষ্টা নকৰে বা মানে সাহস নকৰে চ' গতিকে দে হেভ চিন্থেচাইজ দিছ কাইণ্ড অফ এ কালেক্টিভ ছিকিউৰিটি কল এজ নেটো বুজি পাইছেনে চ' গতিকে হিষ্ট্ৰীটো জানিব লাগিব বা হিষ্টৰিকেল কণ্টেক্সটো জানিব লাগিব তেতিয়াহে আপুনি বস্তুটো কিয় আহিছে কেনেকৈ আহিছে আজিৰ দিনত তাৰ কি মানে ইভলিউশ্যন হৈছে সেইটো কথা বুজি পাব আজিৰ দিনত এতিয়া কি হৈছে চাব যে ডাইলেমাটো কি হৈছে যে নেটো মেম্বাৰ হৈছে কি USA এইমাত্ৰ দেখুৱালোঁ নেটো মেম্বাৰ হৈছে ডেনমাৰ্ক
এতিয়া ডেনমাৰ্কৰ এখন ছভাৰেইন টেৰিটৰি হৈছে কি গ্ৰীণলেণ্ড, কিন্তু আছেগৈ সেইখন আকৌ ৱেষ্টাৰ্ণ হেমিস্ফিয়াৰত হয়নে। এজ পাৰ দ্য ডনৰো ডক্ট্ৰিন USA want to capture Greenland by deploying military বা আৰ্মি। চ' গতিকে এতিয়া এনেকুৱা হৈছে ন যে USA ইজ এটেকিং গ্ৰীণলেণ্ড এণ্ড ইনডাইৰেক্টলি এটেকিং ডেনমাৰ্ক। যদি USA ডেনমাৰ্কক এটেক কৰে তেতিয়াহ'লে নেটো মেম্বাৰে নিজৰ মাজতে দেখোন কাজিয়া লাগিছে, তেতিয়াহ'লে কি বাকী 31খন নেটো মেম্বাৰে USক এটেক কৰিব নেকি? চ' গতিকে ডেট ইজ এ কুৱেশ্যন এণ্ড এভৰিবডি ডোণ্ট ন' একজেক্টলি ক্লিয়াৰলি যে এনেকুৱাটো তেওঁলোকে ভবাই নাছিলে যে নিজৰ কাণ্ট্ৰিৰ মাজতে যদি কাজিয়া লাগে তেতিয়া কি হ'ব, বুজি পাইছেনে। এইটো আউটছাইডাৰৰ কাৰণেহে আছিলে ডেটাৰেঞ্চটো, যে কোনো মানে টোঁৱাব নোৱাৰিব আঙুলি আমালে কেলৈ, কাৰণ কি আমি কালেক্টিভ ডিফেন্স এটা বনাই থৈছোঁ, কাৰণ কি আমি বহুত যুদ্ধ কৰিলোঁ আৰু যুদ্ধ কৰি যে কোনো লাভ নাই সেইটো ইউৰোপে এষ্টাব্লিছ কৰিলে, কাৰণ কি ব্ৰিটেইনটো জিকিলে হয়নে, ৱৰ্ল্ড ৱাৰ 2ত এলাইড পাৱাৰ জিকিলে, এলাইড পাৱাৰ মেম্বাৰ আছিলে ব্ৰিটেইন, গ্ৰেট ব্ৰিটেইন, বাট they have to withdraw or they have to jettison the colonial territories in India হয়নে নহয়। চ' গতিকে ইণ্ডিয়াৰ পৰা ব্ৰিটেইন ওলাবলগীয়া হ'ল বিকজ অফ ৱৰ্ল্ড ৱাৰ 2ৰ কাৰণে যিটো লোকচান হ'ল তাৰ কাৰণে তেওঁলোক ওলাবলগীয়া হ'ল, বুজি পাইছেনে। অ'কে, চ' গতিকে ফ্ৰেগমেণ্টেড ছিকিউৰিটি আৰ্কিটেকচাৰটো আমাৰ কাৰণে এটা ইছ্যু হয়। ৰিজনেল ইনষ্টেবিলিটি আমি অলৰেডি কৈছোঁ যে কাৰ কেনেকৈ ইনষ্টেবিলিটি আছে, এইটো কিন্তু আমাৰ কাৰণে এটা ডাঙৰ ৱেষ্ট এছিয়াটো আছে আৰু চাউথ এছিয়াটো আছে। চ' গতিকে ৱেষ্ট এছিয়াটো আমাৰ কাৰণে কিয় ইম্পৰ্টেণ্ট, ৱেষ্ট এছিয়াত ইনষ্টেবিলিটি হৈছে, ইণ্ডিয়া আকৌ তাত কিনো আছে, ইণ্ডিয়াত ইয়াত বহুত ষ্টেক আছে কি যে এনাৰ্জি ছিকিউৰিটি। চ' যদি ৱেষ্ট এছিয়াটো ডিষ্টাৰ্ব হৈ থাকে তেতিয়াহ'লে এনাৰ্জি ছিকিউৰিটিটো ইণ্ডিয়াৰ কাৰণে প্ৰব্লেম হ'ব, কাৰণ কি ইণ্ডিয়াই বেছিভাগ অইল হওক, ক্ৰুড অইল হওক, গেছ হওক, এইবিলাক চব ৱেষ্ট এছিয়াৰ পৰা আনে, বুজি পাইছেনে। যদি ৱেষ্ট এছিয়াত ডিষ্টাৰ্বেঞ্চ হ'লে তেতিয়াহ'লে আমাৰ ইণ্ডিয়ালৈ অহা অইলৰ ছাপ্লাই ডিষ্টাৰ্ব হৈ যাব, অইলৰ ছাপ্লাই ডিষ্টাৰ্ব হ'লে ইণ্ডিয়ান ইকনমিত প্ৰভাৱ পৰিব, কাৰণ কি আমি কৈছোঁ যে অইল হওক, ক্ৰুড অইল হওক বা কোল হওক, এইবিলাকৰ কেৱল অকল ইম্পৰ্টটো গাড়ী চলাবলৈ হোৱা নাই, এইবিলাকৰ ইম্পৰ্টটো ইলেক্ট্ৰিচিটি প্ৰডাকশ্যনৰ কাৰণে হৈছে। চ' গতিকে উইদাউট ইলেক্ট্ৰিচিটি আৱাৰ চিভিলাইজেশ্যন উইল বি ষ্টপ। ছেকেণ্ড কথাটো কি ৱেষ্ট এছিয়া, সেইটো হৈছে কানেক্টিভিটি। এতিয়া ৱেষ্ট এছিয়াৰ লগত কি হয় কানেক্টিভিটি, এতিয়া আমাৰ কথাটো হৈছে কি যে ইণ্ডিয়া ৱান্টছ টু এষ্টাব্লিছ কানেক্টিভিটি টু দ্য ইউৰোপ, কাৰণ কি ইউৰোপত এখন বহুত হিউজ মাৰ্কেট আছে আৰু এই মাৰ্কেটখনৰ ডিমাণ্ড কেপাচিটি বহুত বেছি, কাৰণ কি ইউৰোপৰ মানুহবোৰ ধনী হয়, কিন্তু ইণ্ডিয়া ইউৰোপলৈ যাব কিহেদি, ৰাস্তাটো কি আছে থ্ৰু ৱেষ্ট এছিয়া। এতিয়া যদি ৱেষ্ট এছিয়াত যদি গণ্ডগোল লাগি থাকে তেতিয়াহ'লে ইণ্ডিয়া যিটো এই নৰ্থ চাউথ কৰিডৰ আছে বুজিবা বা ইণ্ডিয়া মিডল ইষ্ট ইউৰোপিয়ান ইকনমিক কৰিডৰ, এইবিলাকত বাধা আহিব, বুজি পাইছেনে। চ' গতিকে ৱেষ্ট এছিয়াত যদি যুদ্ধ লাগি থাকে তেতিয়াহ'লে কেনেকৈ এই ট্ৰেড ৰুটটো হ'ব, যদি ট্ৰেড ৰুট নহয় আমি কেনেকৈ এই ইউৰোপখন এক্সেছ কৰিম, যদি ইউৰোপ এক্সেছ কৰিব নোৱাৰোঁ তেতিয়াহ'লে বিকিম ক'ত, আমি মেনুফেকচাৰিং কৰিলোঁ যেনিবা PLI স্কিমৰ আণ্ডাৰত, চ' বিকিবৰ কাৰণেতো আমাক এখন মাৰ্কেট লাগিব ন, উই হেভ আৱাৰ অ'ন ডমেষ্টিক মাৰ্কেট, ডেট ইজ ভেৰি গুড, কিন্তু এইখনৰোতো এটা কনজামশ্যন কেপেবিলিটি আছে বা এটা লিমিট আছে, আমি বেটাৰ মাৰ্কেট এক্সেছ কৰিব লাগিব, বুজি পাইছেনে, তেতিয়া আমি এক্সপানশ্যন কৰিব পাৰিম, কাৰণ কি উই আৰ ইন 6.8% to 7.2% গ্ৰ'থ বুলি কৈছে ইকনমিক ছাৰ্ভে, কিন্তু হোৱাট উই নিড এক্সপেক্টেড আমাক কিমান লাগে 8% গ্ৰ'থ লাগে। চ' গতিকে 1% মান তেতিয়াহ'লে আমি এনেকুৱা ধৰণৰ গ্ৰ'থ কৰিব লাগিব যিটো এডিশ্যনেলি এক্সেছ কৰোঁ বা এক্সেছিং চাম এডিশ্যনেল মাৰ্কেট, আমি কিছুমান এনেকুৱা মাৰ্কেট এক্সেছ কৰিব লাগিব যিখিনি আমাক এডিশ্যনেল 1% গ্ৰ'থ দিয়ে, তেতিয়াহে আমাক গৈ পেলাই 8.2% গ্ৰ'থ হ'বগৈ বা 7.8% গ্ৰ'থ হ'বগৈ, মানে ক্ল'জ টু 8%, তেতিয়াহে আমি বিকশিত ভাৰত হ'ব পাৰিম, অংকটো বুজি পাইছে নাই আপুনি। চ' গতিকে এইটো কাৰণে আমাক ৱেষ্ট এছিয়াটো ইম্পৰ্টেণ্ট হয় আৰু চাউথ এছিয়াটো ইম্পৰ্টেণ্ট হয় বিকজ ইট ইজ আমাৰ নিজৰ জিঅ'গ্ৰাফিকেলি এইটো আমাৰ এলাইড হৈ আছে। অ'কে, চ' গতিকে এই গোটেই আৰ্টিকলটো বহুত ইম্পৰ্টেণ্ট আছে, তাৰ কাৰণে আমি অকণমান ডিটেইলত ক'লোঁ। চ' গতিকে হোপ ইউ এনজয়, ইয়াত যদি কিবা থাকে প্লিজ লেট আছ ন' ইন দ্য কমেণ্ট ছেকশ্যন। থেংক ইউ।